যে প্ৰথম কথা ডাক্সৰ ৰমৰমীয়া বেহাৰ মুখ্য পৃষ্ঠপোষকৰ ভূমিকা অৱলম্বন কৰা তিনিচুকীয়া আৰক্ষী প্ৰশাসনৰ ওপৰত বৰ্তমান আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেইটো আটাইতকৈ লক্ষণীয় হ'ব বুলি আমি ভাবোঁ আৰু আহ্বান জনাইছোঁ যদি সঁচাকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথা আৰু কামৰ প্ৰতি যিটো ড্ৰাগছ বিৰোধী তেওঁৰ অভিযান আছিল এই কথা আৰু কামৰ প্ৰতি তেওঁলোকৰ সদিচ্ছা আৰু যদি সঁচাকৈ সংগতি আছে তেতিয়া অনতিপলমে তিনিচুকীয়া ঘটনা তিনিচুকীয়া আৰক্ষীৰ ওপৰত তদন্ত ঘোষণা কৰিবৰ কাৰণে তেখেতৰ স্থিতি স্পষ্ট কৰিবৰ কাৰণে আজি এই সংবাদমেলৰ যদি আমি আহ্বান জনালোঁ বিৰুদ্ধে বীৰ লাচিত থানা অসমে খুব সবল ৰূপত দৃঢ় এটা স্থিতি লৈ সন্মুখৰ পৰা নেতৃত্ব দি আহিছে গতিকে আমাৰ বীৰ লাচিত থানাই দেখিছে যেতিয়াই জাতি সত্তাটোলৈ প্ৰত্যাহ্বান আহিছে অখনি সংকেত আহিছে জাতি সত্তাক কোনোবাই ভেঙুচালি দিছে সি ভাষাৰ ক্ষেত্ৰতে হওক সভ্যতাৰ ক্ষেত্ৰত সংস্কৃতিৰ ক্ষেত্ৰতে হওক তেতিয়া বীৰ লাচিত থানাৰ সন্মুখত এটা এখন ৱাল হিচাপে কিন্তু থিয় হৈ আছে গতিকে এই মুহূৰ্তত আমি দেখোঁ যে বিভিন্ন কাম কাজত এচাম মানুহৰ এটা সুবিধা বাণী এটা ন্যস্ত শ্ৰেণীৰ এটা প্ৰতিক্ৰিয়াশীল চক্ৰ সান্দহ খোৱা বালি তল গৈছে আৰু সেইকাৰণে এই ঘটনাৰ জৰিয়তে বীৰ লাচিত থানাৰ যিটো মানসিক দৃঢ়তা বীৰ লাচিত থানাৰ যিটো মানসিক মনোবল যিটো মনোবল দৃঢ় মনোবল যিটো প্ৰচণ্ড মনোবল জাতিৰ প্ৰতি যিটো প্ৰেম জাতিৰ প্ৰতি যিটো দায়বদ্ধতা জাতিৰ কাৰণে উৎসৰ্গিত যিটো মন প্ৰাণ ইয়াক তছনছ কৰিবৰ কাৰণে নিঃশেষ কৰিবৰ কাৰণে স্থবিৰ কৰিবৰ কাৰণে কালিৰ ঘটনাটো ঘটিলে বুলি আমি অনুভৱ কৰিছোঁ গতিকে আমাৰ সংবাদমেলৰ আজি মূল বিষয়টোৱেই আছিল কালি আমি দেখিছোঁ যে কেইবাগৰাকী যুৱক যুৱতী ইতিমধ্যে বিভিন্ন বেলেগ ধৰণে মাৰপিট কৰা হ'ল এগৰাকী আমাৰ ছাত্ৰীয়ে যুৱতীয়ে ইতিমধ্যে ভৰিৰ আঘাত পাই পিনি চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে কোনো মহিলা পুলিচ নথকা অৱস্থাত শাৰীৰিকভাৱে তেওঁলোকক প্ৰহাৰ কৰিবৰ অধিকাৰ ক'ত পালে এইটো আজি তাৰিখত এটা প্ৰশ্নবোধক তাৰ লগে লগে আমাৰ দুজনকৈ সতীৰ্থ এজন বিপ্লৱ গগৈ আৰু এজন আমাৰ কি আছিলে ন বিপ্লৱ আমাৰ ডিগবৈ আঞ্চলিকৰ সন্মানীয় সভাপতি ডাঙৰীয়াক কালিয়ে গ্ৰেপ্তাৰ কৰি ৰাখিছে কালি 3 বজাৰ পৰা আজি ৰাতিপুৱা 10 বজালৈকে তেখেতসকলক ক'ত লৈ থৈ অহা হৈছে এতিয়া কোনো আৰক্ষী প্ৰশাসনে আমাক মানে জনোৱা নাছিল এতিয়া আমি গম পাইছোঁ তেওঁলোকক জেল হাজোতলৈ প্ৰেৰণ কৰিবৰ কাৰণে যো জা চলাইছে বিভিন্ন ভুৱা অভিযোগ ইতিমধ্যে আমাৰ ওপৰত জাপিবলৈ তেওঁলোকে আৰম্ভ কৰিছে যিহেতু কালি আছিল মঙলবাৰ দিনটো ডিগবৈৰ প্ৰায় বেপাৰ বাণিজ্য সেই সময়ত বন্ধ থাকে মঙলবাৰ দিনা আৰু আমাৰ ফালৰ পৰা এটা আপীল জনোৱা হৈছিল যিহেতু ড্ৰাগছ বিৰোধী এটা অভিযান আৰু আটাইতকৈ আপোনালোকে দেখিব যে যিখিনি আপোনাৰ ড্ৰাগছৰ পৰা নিৰ্মূল কৰিবৰ কাৰণে যিমানবিলাক চেণ্টাৰ আছে আটাইতকৈ বেছি মাৰ্ঘেৰিটাৰ অঞ্চলতে আছে গতিকে এই অঞ্চলত বাঢ়ি অহা যুৱক যুৱতী ড্ৰাগছৰ প্ৰতি আসক্তিৰ পৰা দূৰ কৰিবৰ কাৰণে আমাৰ যিটো পদক্ষেপ আছিল এই পদক্ষেপক ভেঙুচালি কৰিবৰ কাৰণে জিলা প্ৰশাসনে যেনেধৰণে উদ্যোগ ল'লে তাৰ সমান্তৰালভাৱে আমি ব্যৱসায়ী সন্থাক অনুৰোধ জনাইছিলোঁ যে আপোনালোকো আহি এই অভিযানটোত অংশগ্ৰহণ কৰক আৰু ভৱিষ্যতে যাতে ড্ৰাগমুক্ত অঞ্চল হিচাপে ডিগবৈক আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে সকলো ৰাইজৰ সহায় সহযোগিতা বিচাৰি এটা আহ্বান জনোৱা হৈছিল আমাৰ ফালত কিন্তু বৰ্তমান আমি দেখিছোঁ যে তাৰ যিজন আৰক্ষী SDPO আচলতে সংবাদ মাধ্যমত বিৰূপ মন্তব্য তেওঁলোকে প্ৰদান কৰিছে আৰু আমি জানিবলৈ পোৱা মতে তেখেত আগতেও বিভিন্ন চোৰাং তেল ব্যৱসায়ীৰ পৰা পইচা লোৱা আৰু পইচা ডিমাণ্ড লোৱাৰ কেছত ইতিমধ্যে তেওঁ অভিযুক্ত গতিকে এই ড্ৰাগছৰ চোৰাং ব্যৱসায়টোক চলাই নিবৰ কাৰণে পৃষ্ঠপোষকতাৰ ওপৰত অৱতীৰ্ণ হৈছে গতিকে আমি ধিক্কাৰ দিছোঁ গৰিহণা দিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনতিপলমে তেওঁৰ জৰে সদিচ্ছা প্ৰকাশ কৰিব লাগে জাতীয় দায়বদ্ধতা জাতীয় কৰ্তব্য তেওঁ প্ৰদৰ্শন কৰিব লাগে আৰু অচিৰে তেওঁৰ ওপৰত এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ ধন্যবাদ।